Hello guys, Nilu vlogs lo apnalukok punorbar swagatam janaisu. Aji moi zebra cake banabo ulaisu. Gotike apnaluke sahsun moinu baru keneke banaisu. Zebra cake kor karone moi eya cocoa powder loisu 1 chamusre, 1/2 chamus. Aru gakhi loisu moi 1 cup. Kon gorom pani loisu, 2 chamus pani loilom, loi pelai moi. Etu bhalore milai dim. আপোনালোকৰ ওচৰত কোকো পাউডাৰ নাথাকিলে কফি পাউডাৰ লব পাৰিব এটো মই মিলোৱা হৈ গ'ল এয়া মই এটো কাপেৰে আধা কাপ চেনি লৈছো আপোনালোকে মিঠা বেছি খালে একাপো লব পাৰে মই আধা কাপকে লৈছো এখিনি মই ভালদৰে মিক্সিত পাউডাৰ বনাই লম আৰু মই এটা বাউল লৈছো এতিয়া বাউলত মই এয়া পাউডাৰ কৰি লুৱা মই চেনি গোটেইখিনি দি দিম এতিয়া মই চেনিখিনিত এয়া আধা কাপ মই রিফাইন লৈ লৈছো আপোনালোকে বাটাৰ লব পাৰে এতিয়া ভাল কৰি মিলাই দিব লাগিব এখিনি এয়া মই বেকিং সোডা দিছো অকমান আৰু এয়া বেকিং পাউডাৰ দিছো মই এসামুস এয়া হৈ গৈছে এনেকুৱা হ'ব লাগিব এতিয়া মই এখিনি দুভাগ কৰি লম এয়াত তাৰ বাবে মই আন এটা বাউল লৈছো ইয়াত মই সমানে দুভাগ কৰি লৈছো এনেকৈ এয়া হৈ গৈছে এতিয়া মই এটা ভাগত এয়া এখিনি দি দিছো ইয়াতে মই অকণমান ৰিফাইন লৈছো অকণমান ৰিফাইন লৈ চাৰিওফালে এনেধৰণে দি দিছো মই ইয়াত ময়দা দি দিছোঁ আপোনালোকে বাটাৰ পেপাৰো দিব পাৰে এনে মই এনেকৈ ভালদৰে চাৰিওফালে লগাই দিম দুটা চামুচ লৈছোঁ এইটো লৈছোঁ এইটোৰ কাৰণে আৰু এইটো লৈছোঁ এইটোৰ কাৰণে এতিয়া প্ৰথমতে মই এইটো দুচামুচ দি দিম লাগিব আৰু এইটো মই দুচামুচ দি দিম ইয়া মই এইটো এনেকৈ এতিয়া মই এইটো গেছত পাতি দিছোঁ কুকাৰ এটাত এইটো একেবাৰে ল' ফ্লেমত মই হ'বলৈকে দিম 30 মিনিটৰ কাৰণে এয়া মই এবাৰ চেক কৰি ল'ম এইটো দি মই চেক কৰিম এয়া একো লাগি অহা নাই তাৰমানে মোৰ কেকটো কমপ্লিট হৈ গৈছে ইয়াতে যদি একো লাগি নাহে তেতিয়াহ'লে ভাবিব কেকটো হৈ গৈছে এতিয়া মই গেছটো অফ কৰি দিম আৰু মই অকণমান সময় থৈ পেলাই ঠাণ্ডা হ'ব তাৰপিছত মই আপোনালোকক কাটি এয়া মোৰ কেক ঠাণ্ডা হৈ গৈছে কেকটো ইমান ছফ্ট হৈছে মই আপোনালোকক কাটি দেখুৱাম চাওক দেখিবলৈ ধুনীয়া হৈছে খাবলৈকে টেষ্টি হয় আৰু বহুত ছফ্ট হৈ গৈছে আপোনালোকক ওচৰৰ পৰা মই দেখাই দিছোঁ চাওক কিমান ছফ্ট এবাৰ আপোনালোকেও ঘৰত এইদৰে বনাই খাই চাবচোন যদি ভাল লাগে কমেণ্ট কৰি জনাব আৰু লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব গতিকে আজিলৈ আহিছোঁ পুনৰ আন এটা ৰেচিপিলৈ